Hey guys, E-pathshala YouTube channel eta fresh video ke moi jare kolta hokoloke স্বাগতম জনাইছো আপোনালোকে নিশ্চয় এই কথাটো লগত অৱগত হৈছে যে ইতিমধ্যে গুৱাহাটী ইউনিভাৰ্সিটিৰ যি মক টেষ্ট আছে মক টেষ্ট আৰম্ভ হৈছে আৰু গুৱাহাটী ইউনিভাৰ্সিটি আপোনালোকক জনাইছিল যে যি মক টেষ্ট আছে সেই একে সিস্টেমতে আপোনালোকৰ ফাইনেল এক্সামো অনুষ্ঠিত কৰা হ'ব অৰ্থাৎ আপোনালোকে মক টেষ্টত যিসমূহ স্টেপ কৰিব সেই একে স্টেপ আপোনালোকৰ গুৱাহাটী ইউনিভাৰ্সিটিৰ যি ফাইনেল এক্সামিনেশ্যন থাকিব ফাইনেল এক্সামিনেশ্যনতো আপোনালোকৰ লোৱা হ'ব একে পদক্ষেপে গতিকে আজি আমি এই ভিডিওটোত আপোনালোকৰ মক টেষ্ট কেনেকৈ দিব লাগিব লাইভ দেখাই দিব বিচাৰিছো ভিডিওটো ভালদৰে চাব কাৰণ এই যি মক টেষ্ট আছে এই মক টেষ্টৰ দৰেকৈ আপোনালোকৰ যি ফাইনেল পৰীক্ষা আছে ফাইনেল পৰীক্ষা অনুষ্ঠিত কৰা হ'ব গতিকে আশা কৰোঁ আপোনালোকে এই ভিডিওটোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হ'ব কিন্তু ভিডিওটোৰ আগলৈকে যোৱাৰ আগত যদি হে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব কাৰণ আপোনালোকেও জানে যে মই আপোনালোকৰ এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰমেটিভ ভিডিওবিলাক লৈ থাকো গতিকে এতিয়া হক আজি আমি মূল ভিডিওটো আৰম্ভ কৰো এটা চাওক এটো হৈছে আপোনালোকৰ মক টেষ্টৰ অফিচিয়েল ওয়েবসাইট গুৱাহাটী ইউনিভাৰ্সিটিৰ ইয়াত চাওক অনলাইন মক টেষ্ট আছে যে ইয়াত আপোনালোকে ক্লিক কৰিব লাগিব মই এটা কাম কৰিম যি মক টেষ্টৰ এই ওয়েবসাইটটো আছে এই ওয়েবসাইটটোৰ লিংক মই ডেসক্ৰিপচন বক্সত দি দিম আপোনালোকে তাৰ পৰা আহি এই যি ওয়েব পেজ আছে ওয়েব পেজত আহিব পাৰিব একো ডাউট নাই বা একো প্ৰবলেম নাই নহয় জানো ঠিক আছে এসক এটো হৈছে আপোনালোকৰ গুৱাহাটী ইউনিভাৰ্সিটিৰ যেটো ওয়েব পেজ এক্সাম পোৰ্টেল বুলি ক'ব পাৰে এটো ইয়াত আপোনালোকৰ যি পৰীক্ষা আছে পৰীক্ষাসমূহ অনুষ্ঠিত কৰা হ'ব ইয়াত আপোনালোকৰ কিছু ইনষ্ট্ৰাকচন দিয়া হৈছে ছাত্ৰ ছাত্ৰীৰ বাবে ইয়াত কিছু ইনষ্ট্ৰাকচন দিয়া হৈছে ইনষ্ট্ৰাকচনখিনি মই আপোনালোকক এবাৰ পঢ়িহাই দিব বিচাৰিছো ইয়াত দিছে যে আপোনালোকে কি কৰিব লাগিব ষ্টুডেন্ট হেজ টু লগ ইন উইথ ৰেজিষ্ট্ৰেচন নাম্বাৰ ৰোল নাম্বাৰ এণ্ড ডেট অফ বাৰ্থ এক মিনিট ইয়াত আপোনালোকৰ অলপ ভুল আছে চাগে মই এটা চেক কৰি দি আছো আপোনালোক ইয়াত আপোনালোকৰ ৰেজিষ্ট্ৰেচন মোবাইল নম্বৰ হ'ব লাগে ইয়াত আপোনালোকৰ ৰেজিষ্ট্ৰেচন নম্বৰ আৰু ডেট অফ বাৰ্থ অৰ্থাৎ প্ৰথম যেটো ইনষ্ট্ৰাকচন আছে ইনষ্ট্ৰাকচনটোতে অলপ ভুল আছে এটো ৰেজিষ্ট্ৰেচন নাম্বাৰ ঠিকে আছে এটো ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ হ'ব লাগিছিল ৰোল নম্বৰ লিখি থৈ দিছে গতিকে এটো ভুল আছে এটো ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ হ'ব হা তাৰপিছত এটো আছে আপোনালোকৰ ডিওবি অৰ্থাৎ ডেট অফ বাৰ্থ দিব লাগিব আপোনালোকে তাৰপিছত 2 নম্বৰ ইনষ্ট্ৰাকচনটো অলপ চাব ইয়াত লিখিছে যে আফটাৰ লগইন ষ্টুডেন্ট স্পেসিফিক পেজ উইল বি এভেইলেবল উইথ কোৱেশ্চন পেপাৰ ডাউনলোড এনসাৰ শিট আপলোড ক্যাপশন ইউ আৰ ৰিকুৱেষ্টেড টু এনশ্যোৰ এবাউট ডিউৰেশ্যন of exam display in subject paper grid অৰ্থাৎ আপোনালোকে কোৱা হৈছে যেতিয়া আপোনালোকে লগইন কৰিব লগইন কৰাৰ পিছত ষ্টুডেন্ট স্পেসিফিক পেজ এটালৈকে যাব তাত কোৱেশ্চন পেপাৰ ডাউনলোড আৰু এনসাৰ শিট আপলোড ক্যাপশনটো থাকিব মই আপোনালোকক ভিডিওটোৰ মাজত দেখাই দিম আপোনালোকে কেনেকৈ কোৱেশ্চন পেপাৰ ডাউনলোড কৰিব লাগিব আপলোড কৰিব লাগিব সকলোবিলাক দেখাই দিম এইটো ইমান ডাঙৰ প্ৰবলেম নহয় বৰ্তমান সময়ত আপোনালোকে গোটেই যি প্ৰক্ৰিয়া আছে প্ৰক্ৰিয়াটো গম পাই যাব যি এনেকৈ আপোনালোকে গুৱাহাটী ইউনিভাৰ্সিটিৰ পৰীক্ষা অনুষ্ঠিত কৰা হয় ভিডিওটোত মই বেছি স্পিডত কথা কোৱা নাই কাৰণ ভিডিওটো যদি বেছি স্পিডত কও ভিডিওটো ছুটি হ'ব কিন্তু আপোনালোকে বুজি নাপাব পাৰে গতিকে মই ভিডিওটো লাহে লাহে কৈ আছো আজি ইয়াত 3 নম্বৰত কোৱা আছে ইন ডাউনলোড কলম ক্লিক ডাউনলোড ফৰ কোৱেশ্চন পেপাৰ অৰ্থাৎ আপোনালোকে তাতে এটা ডাউনলোড কলম আহিব ডাউনলোড কলমত ক্লিক কৰাৰ লগে আপোনালোকে যিখন কোৱেশ্চন পেপাৰ আছে কোৱেশ্চন পেপাৰখন ডাউনলোড হ'ব 4 নম্বৰটোত অলপ হুকুজা আছে মোৰো তথাটো মাতি দিছো ইউ আৰ allowed to upload answer sheet 10 pages only in single pdf maximum size of all pdf must not exist 5 MB তাত ইয়াত কোৱা হৈছে যে আপোনালোকে 10টা পেজ এটা সিঙ্গল pdf বনাই কিনে আপলোড কৰিব লাগিব যাৰ ম্যাক্সিমাম সাইজ 5 MB তকৈ ওপৰত যাব নোৱাৰে ইতিমধ্যে মই ভিডিও এটা বনাইছো আৰু এটা ভিডিও পাব আপোনালোকে কেনেকৈ ফাইনকে আপোনালোকে 5 MB তলত PDF ফাইল বনাব পাৰে গতিকে ভিডিওটা এবাৰ চেক আউট কৰি ল'ব ডেসক্ৰিপচন বক্সত লিংক আছে চাওক ইয়াত 10টা পেজ দিছে কিন্তু আমি যিখন এসপি চাইছিলো তাত আপোনালোকে 10টাতকৈ কম হ'ব পাৰে বুলি কৈছিলে বেছি হ'ব পাৰে বুলি কৈছিলে গতিকে যদি ইয়াৰ ওপৰত কিবা আপডেট আহে তেতিয়াহ'লে মই নিশ্চয় আপোনালোকৰ লগত আলোচনা কৰিম 5 নম্বৰত কোৱা হৈছে আপলোড লিংক উইল বি এক্টিভেটেড আফটাৰ 30 মিনিটস এক্সাম সেশন start it will be remain live open till 1 hour 60 minutes after the exam session closed অৰ্থাৎ কোৱা হৈছে পৰীক্ষা অনুষ্ঠিত হোৱাৰ 30 মিনিট পিছত আপোনালোকৰ আপলোড অপচনটো এক্টিভ থাকিব আৰু 30 পৰীক্ষা হোৱাৰ 60 মিনিটলৈকে অৰ্থাৎ 1 ঘণ্টালৈকে আপোনালোকে আপলোড কৰিব পাৰিব The size of scan pages in the PDF should be অৰ্থাৎ এইবোৰ সাইজৰ পেজহে আপোনালোকে স্ক্যান কৰিব পাৰিব use any mobile app to generate PDF অৰ্থাৎ ইয়াত কি কৈছে আপোনালোকে যি PDF আছে PDF টো ক্ৰিয়েট কৰিবৰ বাবে যিকোনো মোবাইল এপ এটা ইউজ কৰিব দিছে গতিকে ইয়াৰ ওপৰত মই ভিডিও বনাইছো আগতে গতিকে আপোনালোকে চাই ল'ব বেষ্ট ভিউ ইন লেটেষ্ট ভাৰ্সন অফ Mozilla Firefox আৰু Google Chrome
8 নম্বৰত কৈছে যে আপোনালোকে মজিলা ফায়াৰফক্স আৰু গুগল ক্ৰম যদি ইউজ কৰে তেতিয়াহ'লে ভাল ফল হ'ব ইয়াত আপোনালোকৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ এছঅপিখন দি দিছে আপোনালোকে যদি চোৱা নাই তেতিয়াহ'লে এবাৰ চাই ল'ব তাৰপিছত আমি কি কৰিব লাগিব আই এগ্ৰিত ক্লিক কৰিব লাগিব আই এগ্ৰিত ক্লিক কৰাৰ পিছত ইয়াত যে আছে প্ৰচিড বাটনত ক্লিক কৰক ক্লিক কৰাৰ পিছত ইয়াত ৰেজিষ্ট্ৰেচন নম্বৰ আহি গ'ল ইয়াত ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ আহি গ'ল ইয়াত ডেট অফ বাৰ্থ আহি গ'ল আপোনালোকৰ যিটো ৰেজিষ্ট্ৰেচন নম্বৰ আছে ইয়াত দিব ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ ইয়াত দিব আৰু ডেট অফ বাৰ্থ ইয়াত দিব প্ৰথমতে মাহটো দিব লাগিব তাৰপিছত ডেটো দিব লাগিব তাৰপিছত ইয়াতটো দিব লাগিব আচলতে মোৰ তাত এই ডিটেইলছখিনি নাছিলে দিশা হাজৰিকা নামৰ আমাৰ E-pathshala ইউটিউব চেনেলৰ এজন সদস্যই তেওঁৰ ডিটেইলছখিনি মোক দি দিছিলে গতিকে মই তেওঁৰ ডিটেইলছখিনি ব্যৱহাৰ কৰি আপোনালোকক ফাৰ্ডাৰ যি ষ্টেপ আছে ষ্টেপটো দেখাই দিম গতিকে আপোনালোকে এবাৰ কমেণ্টত থ্যাংক ইউ বিদিশা হাজৰিকা লিখিবলৈ নাপাহৰিব এতিয়া মই ডিটেইলছখিনি ইয়াত ভৰাই লৈ কিনে আপোনালোকক দেখাম এইখিনি ডিটেইলছ মই আপোনালোকক দেখাব বিচৰা নাই যিহেতুকে অন্য ডিটেইলছ ওকে আপোনালোকে লগইন কৰিলে লগইন কৰাৰ পিছত ইয়াত আপোনালোকে এনেকুৱা ধৰণৰ ডিটেইলছ আহি যাব কেণ্ডিডেট নেম ডিগ্ৰী কলেজ ৰোল নম্বৰ ইমেইল আইডি মোবাইল নম্বৰ এইবিলাক আহি যাব এইটো সাইডত মই ব্লাৰ কৰি দিছো কিছু ডিটেইলছ ওকে ইয়াত আপোনালোকে দেখিছে ডাউনলোড কিউ পেপাৰ এই যে অপচন আছে এই অপচনটোত আপোনালোকে ক্লিক কৰিব লাগিব ওকে ইয়াত ক্লিক কৰাৰ পিছত ইয়াত সাবজেক্ট আহিছে সেমিষ্টাৰ আহিছে পেপাৰ কোড আহিছে ডেট আহিছে ফ্ৰম টাইম টু টাইম কেইটাৰ পৰা কেইটালৈকে আছে এইটো আহিছে ইয়াত নোট দিছে আপলোডিং ফেচিলিটি অফ এনসাৰ স্ক্ৰিপ্ট উইল বি এভেইলেবল আফটাৰ 30 minutes অফ কমেন্সমেন্ট অফ এক্সামিনেশ্যন এণ্ড উইল ৰিমেইন ওপেন till 1 hour after the end of examination অৰ্থাৎ ইয়াত একে কথাই কৈছে পৰীক্ষা আৰম্ভ হোৱাৰ 30 মিনিট পিছত আপলোড অপচনটো এক্টিভ কৰি দিয়া হ'ব আৰু পৰীক্ষা শেষ হোৱাৰ 1 ঘণ্টা পিছলৈকে আপোনালোকে আপলোড কৰিব পাৰিব এতিয়া ইয়াত আমি কি কৰিব লাগিব ইয়াত যি আমাৰ কোৱেশ্চন পেপাৰ আছে কোৱেশ্চন পেপাৰটো ডাউনলোড কৰিবৰ বাবে এই যি বাটন আছে বাটনত ক্লিক কৰিব লাগিব আৰু আপলোড কৰিবৰ বাবে এই যি বাটন আছে এই বাটনত ক্লিক কৰিব লাগিব এতিয়া মই কোৱেশ্চন পেপাৰটো আপোনালোকক ডাউনলোড কৰি কিনে দেখাই দি আছো ওকে এইটো হৈছে আপোনালোকৰ কোৱেশ্চন পেপাৰ ইয়াত আপোনালোকৰ মক টেষ্টৰ যিটো ফাইল আছিল সেই ফাইলটো দি দিছে অৰ্থাৎ মক টেষ্টৰ যিটো গাইডলাইন আছিল গাইডলাইনটো দিছে মই এইটো কি কৰিম এইটো মই এতিয়া ডাউনলোড কৰিম ঠিক আছে এতিয়া সক এটো আমি কি কৰিলো ডাউনলোড কৰিলো এনেকে আপোনালোকে ডাউনলোড কৰিব লাগিব যদি মক টেষ্ট দিব নোৱাৰে তেতিয়াহলে মই ওয়েবসাইট এটা বনাই আছো আপোনালোকক মই আগতেও জনাইছো ওয়েবসাইটটো এক্টিভ হ'ব 2 দিনতে এক্টিভ হ'ব গতিকে আপোনালোকে তাতো ট্রাই কৰিব পাৰিব তাত মই কোনো ধৰণৰ টাইম লিমিট নিদিও যেহেতুকে মক টেষ্ট অনুষ্ঠিত কৰিছে ইয়াৰ পিছত আপোনালোকে সকলোবিলাক কৰাৰ পিছত আপোনালোকে 10টা A4 সাইজৰ পেজ আপোনালোকে কি কৰিব দিয়া হৈছিল স্ক্যান কৰিব দিয়া হৈছিল আপোনালোকে যিকোনো এপৰ সহায়ত গতিকে স্ক্যান কৰিলে তাৰপিছত ইয়াত যে আছে এনসাৰ পেপাৰ আপলোড এই এনসাৰ পেপাৰ আপলোড অপচনত ক্লিক কৰিব লাগিব ঠিক আছে ইয়াত চাওক ইয়াত তেহেতে কি কৰিছে আপোনালোকৰ এটা ফাইল আপলোড কৰিছে ইতিমধ্যে ৰিনেম কৰিছে কিন্তু মই আপোনালোকক দেখাই দিব বিচাৰিছো ইয়াত আপোনালোকে কি কৰিব লাগিব সুইচ ফাইলত ক্লিক কৰিব লাগিব সুইচ ফাইলত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত ফাইলটো কি কৰিলে সিলেক্ট কৰিলে ইয়াত চাওক অনলি ওয়ান ফাইল আৰ এলাউড কিন্তু চাওক এই যি আপোনালোকৰ পপআপ হৈছে পপআপটো কি হৈছে গুৱাহাটী ইউনিভাৰ্চিটিয়ে কৈছিলে যে আপোনালোকে মাত্ৰ এটা ফাইলহে আপলোড কৰিব পাৰিব এবাৰহে এটা PDF আপলোড কৰিব পাৰিব গতিকে আপোনালোকক সাৱধান হোৱাটো জৰুৰী গতিকে তেহেতে যেহেতুকে আপোনালোকৰ এই ফাইলটো আপলোড কৰিছে হেহে আপোনালোকে কি কৰিব নোৱাৰে মই নেক্সট পেজটো এড কৰিব পৰা নাই কিন্তু আপোনালোকৰ যি এড কৰা প্ৰক্ৰিয়া আছে প্ৰক্ৰিয়াটো এনেকুৱা ধৰণৰ এতিয়া আপোনালোকে কেনেকৈ আপলোড কৰিব পাৰিব মই এটা সৰু ক্লিপ বজাই দিছো সব ক্লিপটো চালে আপোনালোকে গম পালে যে আপোনালোকে কেনেকৈ আপলোড কৰিব লাগিব এতিয়া সব এই যি প্ৰক্ৰিয়া আছে এই প্ৰক্ৰিয়াৰ সহায়তে আপোনালোকৰ যি পৰীক্ষা আছে পৰীক্ষাসমূহ অনুষ্ঠিত কৰা হ'ব
ফাইনেল পৰীক্ষাসমূহ গতিকে আপোনালোকে এই যি ভিডিঅ' আছে এই ভিডিঅ'টো অলপ ভালদৰে চাব কাৰণ এই প্ৰক্ৰিয়াৰ সহায়তে আপোনালোকৰ পৰীক্ষাটো অনুষ্ঠিত কৰা হ'ব আৰু ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰক কাৰণ সকলোৱে এই যি প্ৰক্ৰিয়া আছে প্ৰক্ৰিয়াটো জনাটো খুব গুৰুত্বপূৰ্ণ বা খুব দৰকাৰী গতিকে এই ভিডিঅ'টোৰ পৰা এতিয়ালৈকে মই জ্যোতি কলিতা বিদায় ল'ব বিচাৰিছোঁ ভিডিঅ'টো যদি ভাল পাইছে তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ভিডিঅ'টো আপোনালোকে লাইক কৰিব এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যদিহে ভাবে মই কিবা নক'ব লগা কথা হ'লো বা ভুল ইনফৰমেশ্যন দিলোঁ তেতিয়াহ'লে অনুগ্ৰহ কৰি মোক ক্ষমা কৰি দিব অন্য এটা ভিডিঅ'ত নিশ্চয় আপোনালোকক লগ পাম তেতিয়ালৈকে মই জ্যোতি কলিতা আজিলৈকে এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ ধন্যবাদ জয় আই অসম